হৰি নাম সমস্ত ধৰ্মৰ ৰাজা এহি হাৰ শাস্ত্ৰৰ বিচাৰ এ ৰাম এহি হাৰ শাস্ত্ৰৰ বিচাৰ কৃষ্ণ বৈকুণ্ঠত আছিলে এখনি নৈ কৃষ্ণ সমাজৰ মাজলৈ আহিছে বৈ ৰাম ৰাম বৈষ্ণৱে গোপীয়ে আছে হিৰৈ হৰি নামৰ মহিমা লৈ যাবলৈ ৰাম ৰাম বৈকুণ্ঠত আছিলে এখনি নৈ সমাজৰ মাজলৈ আহিছে বৈ বৈষ্ণৱে গোপীয়ে আছে হিৰৈ হৰি নামৰ মহিমা লৈ যাবলৈ ৰাম ৰাম হৰি নাম ল'বলৈ আহিছিলোঁ কৃষ্ণ ভকতৰ মহিমা নুবুজিলোঁ ৰাম ৰাম মনুষ্য জনম মই মিছাই ল'লোঁ হৰিক ভজিবলৈ পাহৰিলোঁ ৰাম ৰাম বৈকুণ্ঠত আছিলে এখনি নৈ সমাজৰ মাজলৈ আহিছে বৈ বৈষ্ণৱে গোপীয়ে আছে হৰি নামৰ মহিমা লৈ যাবলৈ ৰাম ৰাম হৰি নাম ল'বলৈ আহিছিলোঁ কৃষ্ণ নামৰ আসনতে বহিছিলোঁ ৰাম ৰাম ভকতৰ ভকতি এনে ল'লোঁ নামৰ মহিমা মই বুজি নাপালোঁ ৰাম ৰাম বৈকুণ্ঠত আছিলে এখনি নৈ সমাজৰ মাজলৈ আহিছে বৈ বৈষ্ণৱে গোপীয়ে আছে হৰি নামৰ মহিমা লৈ যাবলৈ বান্ধৱ কৃষ্ণ আৰু নাম আছে বুলি বৈকুণ্ঠলৈ গ'লোঁ ঘূৰি আহি হৰি নাম হৃদয়তে পালোঁ বান্ধৱ কৃষ্ণ বৈকুণ্ঠত আছিলে নামৰ লতা শংকৰে আনিলে তাৰে শিপা ভকতৰ হাততে দিলে তুলি জয় ৰাম কৃষ্ণ হৰি বুলি ৰাম আছিলে নামৰ লতা শংকৰে আনিলে
কৃষ্ণ নাজানো স্তুতি ভক্তি নাজানো মিনতি সৰ্বদোষ ক্ষমা কৰি দিয়া আমাক গতি বান্ধৱ কৃষ্ণ বৈকুণ্ঠত আছিলে নামৰ লতা শংকৰে আনিলে তাৰে কৃপা মাধৱে আনিলে গোটেই জুপি গোপিনীয়ে নাম লৈছে বহি বহি ভকতে ভাগৱত কীৰ্তন কৰে নামে ভকতক উদ্ধাৰ কৰে অনাদি অনন্ত হে ভগৱান নামে সৰ্বপাপ মোচন কৰে বৈকুণ্ঠত আছিলে নামৰ লতা শংকৰে আনিলে তাৰে কৃপা মাধৱে আনিলে গোটেই হৰি নাম এখনি বুৱতী নৈ হৈ আহে ভকতৰ মাজলৈ ভকত বাঢ়িছে নাম ল'বলৈ হৰি নামৰ মধুপান কৰিবলৈ বৈকুণ্ঠত আছিলে গুৰুদেৱ নেৰিবা ধৰিবা হৰিৰ নামহে কৃষ্ণৰ কিংকৰে কহে শংকৰে দুগতিহে ৰাম নাম বিনে নাহি কাহাৰো মুকুতিহে হেন জানি নিৰন্তৰে ৰিয়ান কামহে পাতক চাৰু গদাকি বোলা ৰাম ৰামহে নেৰিবা ধৰিবা হৰিৰ নামহে ও ৰাম জয় হৰি ও ৰাম কৃষ্ণ বাৰিষা কালৰ নদ নদীবিলাকে যেনেকৈ নিজৰ গতি এৰি অন্য পথে যেনি তেনি ববলৈ বিচাৰে বৈ যায় প্ৰাণীৰ প্ৰবল সোঁতৰ সহ্য কৰিব নোৱাৰি নদীয়ে ঠিক আমাৰ আজি গুৰুজনাৰ কলা সংস্কৃতিবিলাকো তেনেধৰণেই হৈছে যেনি তেনি সোঁত বৈছে বাৰু যিয়ে হওক ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ ভুলখিনি সংশোধন হৈ পুনৰ ভগৱন্তৰ গুণনাম শুদ্ধভাৱে গাবৰ কাৰণে তেওঁ আপোনাৰ সকলোটিকে সন্মতি প্ৰদান কৰক ধন্যবাদ থাকিল আপোনাৰ আই বাপ অকণমান চেষ্টা কৰক চৰ্চা কৰক অধ্যয়ন কৰক মই পুনৰবাৰ সেৱা জনাই আপোনালোকক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ ধন্যবাদ ইমান যে ধুনীয়া তুমি শ্ৰী কৃষ্ণ ইমান যে ধুনীয়া তুমি মাথায় ময়ূৰাৰ পাখি হাতে মন বাহি মুখে মিচিকি আহি ইমান যে ধুনীয়া তুমি শ্ৰী কৃষ্ণ ইমান যে ধুনীয়া তুমি মাথায় ময়ূৰাৰ পাখি হাতে
ধন্যবাদ, বহু বহু ধন্যবাদ দিয়া হৈছে আপোনালোকক। মই আপোনালোকক বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ, অকণমান কষ্ট কৰক, আখৰাটো অকণমান বহাওক, এজন গুৰুৰ কোনোবা গুৰুৰ আশ্ৰয় লওক। আইসকল, আপোনালোক সফল। নাৰায়ণ গোপাল গোবিন্দ ৰাম, শ্ৰীকৃষ্ণই গোপীৰ বস্ত্ৰ কৰিলা হৰণ। জয় নমো নাৰায়ণ গোপাল গোবিন্দ ৰাম, শ্ৰীকৃষ্ণই গোপীৰ বস্ত্ৰ কৰিলা হৰণ। আঘোণ মাহত ব্ৰত কুমাৰী সকলে কাত্যায়নী মহাব্ৰত পালন কৰিলে। জয় নমো নাৰায়ণ গোপাল গোবিন্দ ৰাম, শ্ৰীকৃষ্ণই গোপীৰ বস্ত্ৰ কৰিলা হৰণ। একদিনা গোপী হবে একগত ঠাই, স্নান কৰিবাৰ মনে যমুনালৈ যাই। জয় নমো নাৰায়ণ গোপাল গোবিন্দ ৰাম, শ্ৰীকৃষ্ণই গোপীৰ বস্ত্ৰ কৰিলা হৰণ। কৃষ্ণৰ মূৰ্তি গোপীগণে আঁকি হৃদয়ত, সাঁতুৰি নাদুৰি হবে ফুৰিছে জলত। জয় নমো নাৰায়ণ গোপাল গোবিন্দ ৰাম, শ্ৰীকৃষ্ণই গোপীৰ বস্ত্ৰ কৰিলা হৰণ। কৃষ্ণই চুপি চুপি যায়, কৃষ্ণই ঘূৰি ঘূৰি চাই, অ যমুনা তীৰে যায় উপস্থিত হয়। অ কৃষ্ণই ভাবে মনে মনে, আজি মই গোপীৰ বস্ত্ৰ কৰিব হৰণ। কৃষ্ণই চুপি চুপি যায়, কৃষ্ণই ঘূৰি ঘূৰি চাই, অ যমুনা তীৰে যায় উপস্থিত হয়। অ কৃষ্ণই ভাবে মনে মনে, আজি মই গোপীৰ বস্ত্ৰ কৰিব হৰণ। কৃষ্ণই চুপি চুপি যায়, তেতে ভাবিয়া প্ৰভুই যমুনালৈ যাই, স্নান কৰি আছে গোপী দেখিলে কৃষ্ণই। কৃষ্ণই চুপি চুপি যায়, কৃষ্ণই ঘূৰি ঘূৰি চাই, অ যমুনা তীৰে যায় উপস্থিত হয়। অ কৃষ্ণই ভাবে মনে মনে, আজি মই গোপীৰ বস্ত্ৰ কৰিব হৰণ। কৃষ্ণই চুপি চুপি যায়, অতি সাৱধানে প্ৰভুই বস্ত্ৰ চুৰি কৰে, এই কথা গোপী হবে ক'বকে নোৱাৰে। কৃষ্ণই চুপি চুপি যায়, কৃষ্ণই ঘূৰি ঘূৰি চাই, অ যমুনা তীৰে যায় উপস্থিত হয়। অ কৃষ্ণই ভাবে মনে মনে, আজি মই গোপীৰ বস্ত্ৰ কৰিব হৰণ। কৃষ্ণই চুপি চুপি যায়, দেখে এক কদম গছ যমুনাৰ
ৰাম দিনে ৰাতি শ্ৰীকৃষ্ণই ৰাসত ক্ৰীড়া কৰে। তথাপিতো গোপী হবৰ সতী নহৰে। ৰাম হেন জানি নিৰন্তৰে এৰিয়া নকাম। এক মনে বজা হবে কৃষ্ণই চৰণ। জয় কৃষ্ণদেৱ স্মৰণ কৰি হৰি বোলা। আৰু বাৰ হৰি বোলা। এই সবাৰ মুখত কৃষ্ণ। ধন্যবাদ। ভাল হৈছে পৰিৱেশনটো বাৰু, কিন্তু দিহানামৰ প্ৰকৃত যিটো প্ৰণালীলৈ অহা নাই। বহুত বিসংগতি ঘটিছে আপোনাসকলৰ। ইমান ঘৰ সংসাৰ মায়ামোহ ত্যাগ কৰি যে আমাৰ এই ৰং চেনেলৰ মজিয়াত ভগৱন্তৰ গুণনাম গাবলৈ আহিছে, তাৰ কাৰণে আপোনাৰ সকলক খুব সুন্দৰভাৱে ধন্যবাদ জনাইছোঁ। ধন্যবাদ থাকিল। আইসকল অকণমান শুদ্ধভাৱে পৰিৱেশন কৰিব। প্ৰচাৰ আৰু প্ৰসাৰৰ এইটো এটা মাধ্যম ন, এনেকেই গুচি যাব নহয়। বহুতে চাব আমি ভুলভাৱে পৰিৱেশন কৰিলে ই ভুলভাৱেই প্ৰচাৰ হ'ব। আমাক কোনোবাই অনুকৰণ কৰিব নহয় আই, তেনেকেই থাকি যাব। গতিকে অকণমান শুদ্ধভাৱে পৰিৱেশন কৰিব। ধন্যবাদ। বাঁহী বজাই হে তেলি কদম গধেনু চৰাই ফুৰে বৃন্দাবনত কৃষ্ণ বাঁহী বজাই কৃষ্ণ বাঁহী বজাই হে তেলি কদম গধেনু চৰাই ফুৰে বৃন্দাবনত কৃষ্ণ বাঁহী বজাই
ধন্যবাদ, বহু বহু ধন্যবাদ দিয়া হৈছে আপোনালোকক। আইসকল অকণমান কষ্ট কৰক, আখৰাটো অকণমান বহাওক, এজন গুৰুৰ কোনোবা গুৰুৰ আশ্ৰয় লওক। আইসকল আপোনালোক সফল হ'ব। ধন্যবাদ। পাপিয় জামিলে পুত্ৰক ডাকায় আইহনা ৰায়ন বুলি জমৰ দুটে আখি ধৰি বান্ধিমা ৰে ৰাখানা ৰায়ন বুলি হে ৰাম ৰাম পাপিয় জামিলে পুত্ৰক ডাকায় আইহনা ৰায়ন বুলি জমৰ দুটে আখি ধৰি বান্ধি মাৰে ৰাখানা ৰায়ন বুলি হে ৰাম ৰাম হৰিৰ নামৰ শুনিও মহিমা সাৱধান কৰি চিত্ত অজামিল নামে আছিল ব্ৰাহ্মণ বেচাত হৈলা পতিত হে ৰাম ৰাম পাপিয় জামিলে পুত্ৰক ডাকায় আইহনা ৰায়ন বুলি জমৰ দুটে আখি ধৰি বান্ধি মাৰে ৰাখানা ৰায়ন বুলি। বান্ধৱ কৃষ্ণ হে ৰাম ব্ৰাহ্মণক ধৰি জীৱ বাজ কৰি বান্ধিলে কহাত তুলি। কৃষ্ণ কৃষ্ণ ভয়ে অজামিলে পুত্ৰক ডাকিল আইহনা ৰায়ন বুলিয়ে ৰাম। বান্ধৱ কৃষ্ণ হাই আকাশত মন্তে চাৰি বিষ্ণু দূতে অভকতৰ আৰ্তনাদ শুনি হৰি গোবিন্দ ৰাম। আই আকাশত মন্তে
কৃষ্ণ হাই ও পাপি অজামিল পুত্র নামে বৈকুণ্ঠ পালা পাপি অজামিল পুত্র নামে বৈকুণ্ঠ পুত্র নামে বৈকুণ্ঠ পালা হাই ও পাপি অজামিল পুত্র নামে বৈকুণ্ঠ পালা পাপি অজামিল পুত্র নামে বৈকুণ্ঠ পুত্র নামে বৈকুণ্ঠ পালা ওই তুমুর দাস ও পাপি অজামিল অসারণ তপক ও পাপি অজামিল ও রাখিয়া পুরন্ত হরি পাপি অজামিল পুত্র নামে বৈকুণ্ঠ পালা পাপি অজামিল পুত্র নামে বৈকুণ্ঠ পুত্র নামে বৈকুণ্ঠ পালা ও রাম জয় কৃষ্ণ কৃষ্ণ হরি ও রাম কৃষ্ণ গোপিনী ৰাধন ব্ৰজৰ জীৱন মোহন ৰাম গোবিন্দ পৰম সাদৰে হিৰে তুলি ধৰো তজু পদয়ৰবিন্দ। ধন্যবাদ থাকিল আপোনাসকলৈ। আইসকল, ইমান জ্যেষ্ঠ 5গৰাকী আই আহিছে, মই সমস্তে সেৱা ধৰিছোঁ আপোনালোকক। অকণমান স্পষ্টকৈ গাব, ভাল হ'ব দেই। আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ।